নমস্কার, স্বাগত জানাইছো টাইম এইটৰ দৰ্শকসকলক। ষ্টুডিঅত আছো মই জাৰা। এক গুৰুত্বপূৰ্ণ খবৰ, এজাক বৰষুণতে জলমগ্ন হৈছে গোলাঘাট নগৰ। বানৰ কৃত্ৰিম বানৰ সন্মুখীন হৈছে গোলাঘাটবাসী। হয়, এজাক বৰষুণৰ ফলতেই এতিয়া একাঁঠুৰ পানীৰে ভৰি পৰিছে বিভিন্ন অঞ্চল গোলাঘাটৰ। জনাইছে গুৰুত্বপূৰ্ণ খবৰ, এই মুহূৰ্তত এজাক বৰষুণতে জলমগ্ন হৈছে গোলাঘাট নগৰ। গোলাঘাট নগৰৰ বিভিন্ন ঠাইত কৃত্ৰিম বানৰ পৰিস্থিতি সন্মুখীন হৈছে ৰাইজ। তপন নগৰ শ্ৰীমন্ত নগৰত এবুকু পানীৰে ভৰি পৰিছে। জনাইছো গুৰুত্বপূৰ্ণ খবৰ, এই মুহূৰ্তত চন্দন নগৰ হিন্দী স্কুল ৰোডো বানৰ কবলত পৰিছে। এজাক বৰষুণৰ ফলতে এনে পৰিস্থিতিৰ সন্মুখীন হৈছে গোলাঘাটবাসী। কৃত্ৰিম বানৰ বাবে স্থানীয় নিবাসীৰ মাজত হাহাকাৰ পৰিস্থিতি হৈছে। গুৰুত্বপূৰ্ণ খবৰ জনাই আছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক, যোৱা দুই বছৰে পৌৰসভাই কোনো ধৰণৰ কাম কাজ নকৰাৰ ফলত এনে পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছে গোলাঘাটবাসী। তাৰ এক দৃশ্য দেখুৱাই আছো আপোনালোকক। গোলাঘাটৰ বিভিন্ন অঞ্চলত কৃত্ৰিম বানৰ সৃষ্টি হৈছে। তপন নগৰ শ্ৰীমন্ত নগৰত এবুকু পানী, এয়া দেখুৱাই আছো স্ক্ৰীণত কিদৰে কৃত্ৰিম বানৰ সন্মুখীন হৈছে গোলাঘাটবাসী। চন্দন নগৰ হিন্দী স্কুল ৰোডতো এইদৰে পানীৰ কৃত্ৰিম বানে সৃষ্টি কৰিছে। যোৱা দুই বছৰে পৌৰসভাই নলা নৰ্দমাসমূহ চাফা নকৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। এজাক বৰষুণৰ ফলতে এনেদৰে সন্মুখীন হ'ব লগা হৈছে গোলাঘাটবাসী। জলমগ্ন পৰিৱেশৰ সৃষ্টি হৈছে গোলাঘাটত। কৃত্ৰিম বানৰ সন্মুখীন হ'ব লগা হৈছে গোলাঘাটবাসী। চন্দন নগৰ হিন্দী স্কুল ৰোডতো এনে পৰিস্থিতিৰ সন্মুখীন হৈছে। দেখুৱাই আছো তাৰে এক দৃশ্য, কিদৰে কৃত্ৰিম বানৰ সন্মুখীন হ'ব লগা হৈছে গোলাঘাটবাসী। তপন নগৰ শ্ৰীমন্ত নগৰত এইদৰে এবুকু পানীৰে ভৰি পৰিছে। এজাক বৰষুণতে জলমগ্ন হৈছে গোলাঘাট নগৰ। গোলাঘাটত যি এজাক বৰষুণৰ ফলত হৈছে কৃত্ৰিম বানৰ পৰিস্থিতি, তাৰ এই দৃশ্য দেখুৱাই আছো আপোনালোকক। কিদৰে ঘৰৰ ভিতৰতে পানীৰে ভৰি পৰিছে আৰু এজাক বৰষুণৰ ফলতে এনে পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছে গোলাঘাটবাসী। বিভিন্ন অঞ্চলত এইদৰে কৃত্ৰিম বানৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। তপন নগৰ শ্ৰীমন্ত নগৰত এবুকু পানী। আমাৰ হাতত আছে বিশেষ মন্তব্য, দেখুৱাব বিচাৰিছো টাইম এইটৰ দৰ্শকসকলক। প্ৰায় দুইমান বজাৰ পৰা ধাৰাসাৰ বাৰিষা বৰষুণ মানে আৰম্ভ হৈছিলে আৰু লগতে আজি আমাৰ 11 নম্বৰ ৱাৰ্ডৰ বিভিন্ন ঘৰত আজি বানপানীৰ এটা পৰিস্থিতি অধিক হৈছে। লগতে মোৰ ঘৰৰ অৱস্থাটো একদম সম্পূৰ্ণভাৱে বেয়া আৰু যোৱা দুবছৰে মিউনিচিপালিটি কৰ্পৰেশ্যনে কি কৰিছে সেইটোতো একো গম নাপাওঁ। কোনো নলা নৰ্দমা একো চাফ চিকুণ নোহোৱাৰ বাবে আজি আমাৰ ইয়াত 11 নম্বৰ ৱাৰ্ডত বিভিন্ন গৃহত আজি পানী সোমাইছে। লগতে আমাৰ সন্মুখৰ ৰাস্তাটো কমপ্লিটলি ডুবি গৈছে আৰু লগতে আমাৰ মেইন ৰোডৰ যিটো পুল আছিলে সেইটোও কমপ্লিটলি ডুবি গৈছে কমপ্লিটলি। আৰু মই মাননীয় আমাৰ বিত্তীয় মন্ত্ৰী অজন্তানীয়ক বাইদেউলৈ এটা কাতৰে অনুৰোধ জনাইছোঁ যে আমাৰ এই যি দুৰৱস্থা হৈছে সেইখিনিৰ বাবে যাতে তেওঁ এটা সুপদক্ষেপ লয়, তাৰে আমি এটা আশা কৰিলোঁ। এতিয়া মোৰ ঘৰত দেখিছে পানী মানে কেনেকুৱা হৈছে, গোটেই বস্তু বাহিনী সকলোবোৰ ডুব গ'ল আৰু মোৰ আজি 15 দিনীয়া কেঁচুৱা এটা আছে। কেঁচুৱা আজি মই লোকৰ ঘৰত থৈ আহিছোঁ, আপোনাৰ বাচি মানে একো বচাবই নোৱাৰিলোঁ। এতিয়া চৰকাৰে কি সাহাৰ্য দিয়ে? বস্তুটো আপোনাৰ কাপোৰ কানি বিচনা পত্ৰ মানে চাউল দাইল আলু পিঁয়াজ য'ত য'ত যি আছিলে সকলোবোৰ বস্তুৱে মানে আপোনাৰ উঠি গ'ল পানীত। এইটো আমাৰ 13 নম্বৰ ৱাৰ্ড পৰে, চন্দননগৰ। ভুক্তভোগীয়ে উল্লেখ কৰিছে যে প্ৰায় বাৰিষাৰ সময়ত এনে পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হয় আৰু এজাক বৰষুণৰ ফলতে এইদৰে জলমগ্ন হৈছে গোলাঘাট নগৰ। যোৱা দুটা বছৰে পৌৰসভাই নলা নৰ্দমা চাফ নকৰাৰ ফলত এনে পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছে বুলিও তেওঁলোকে অভিযোগ উত্থাপন কৰিছে।